ইন্ডিয়া নে ভারত, এলৈ এতিয়া দেশজুড়ি তীব্র বিতর্ক। যি সময়ত কেন্দ্রীয় সরকারে সংসদের বিশেষ অধিবেশনত ইন্ডিয়ার নাম ভারতলৈ পরিবর্তন করার বাবে প্রস্তাব উত্থাপন করার কুচকাওয়াজ আরম্ভ করেছে, সেই সময়ত আকৌ ইয়ার সম্পূর্ণ বিরোধিতা করেছে বিরোধী পক্ষই। আমি ইন্ডিয়া, উই আর ইন্ডিয়ানস, আমি ইন্ডিয়া। ইতিমধ্যে G20ৰ দেশসমূহৰ অতিথিসকলক যি নৈশ ভোজলৈ ভাৰতৰ ৰাষ্ট্ৰপতিগৰাকীয়ে নিমন্ত্ৰণী পত্ৰ দিছে, সেই নিমন্ত্ৰণী পত্ৰত প্ৰেচিডেণ্ট অৱ ভাৰত বুলি উল্লেখ কৰা হৈছে। অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰৰ এই কুচকাৱাজৰ অংশৰূপেই ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ে লিপিবদ্ধ কৰিছে ভাৰত নামটো। ইয়াৰ উপৰিও G20ৰ বেজসমূহতো লিখা হৈছে ভাৰত। হাজাৰ হাজাৰ বছৰৰ পৰাই পুৰণি আমাৰ এয়া ভাৰতীয় সংস্কৃতি। ইণ্ডিয়াৰ পৰিৱৰ্তে ভাৰত নামৰ সমৰ্থনত পুনৰ এবাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ভাৰত নামটো কোনেও সমৰ্থন বা গ্ৰহণ কৰিব নালাগে। 5000 বছৰৰ পৰাই বা 6000 বছৰৰ পৰাই আমাৰ দেশখনৰ নাম ভাৰত। ভাৰতৰ উচ্চতম ন্যায়ালয়ে 2016 চনত ৰায় এটা দিছিলে। তেওঁলোকে কৈছে যে কোনোবা মানুহে মনত ভাল পালে ইণ্ডিয়া ক'ব পাৰে, মনত ভাল পালে ভাৰত ক'ব পাৰে। দুইটা নাম ইটোৰ সিটোৰ পৰিপূৰক। আৰু আপুনি ইণ্ডিয়াটো এটা ইংলিছ নেম, গতিকে আপুনি আমি খাৰখোৱা অসমীয়া হ'লোঁ, আমি হিন্দী নাম এটা লোৱাৰ আগতে আমি অসমীয়া নাম এটা ল'ম। যদি আমি নমস্তে বুলি কোৱাৰ আগতে আমিতো নমস্কাৰ ক'ম, আমি অসমীয়া। আমি ইণ্ডিয়া কোৱাৰ আগতে আমি ভাৰত ক'ম, আৰু যদি বিদেশত যাওঁ তেতিয়া ইণ্ডিয়া ক'ম। এনে ইণ্ডিয়া শব্দটো নোহোৱা আমি কোনেও কৰাৰ কথা নাই, খালি মানুহৰ মনৰ কথা। বিজেপিৰ অন্যান্য বিধায়ক আৰু মন্ত্ৰীসকলেও একেমুখে সমৰ্থন জনালে ভাৰত সদায় ভাৰত। ভাৰত সদায় ভাৰত, ভাৰতৰ ঐতিহ্যপূৰ্ণ ইতিহাসে মানৱ জীৱনক জীয়াই থকাৰ প্ৰেৰণা দিয়ে। ভাৰত নামটোতো হ'ব লাগে, এইটো হাজাৰ বছৰ সনাতনী এটা নাম, ভাৰত নাম হ'বই লাগে। আমি ভাৰতীয় সভ্যতা, আমি ভাৰতীয় সংস্কৃতি, আমি ভাৰত আমাৰ মাতা বুলি আমি সদায় আমি কৈ আহিছোঁ। যিহেতু বিৰোধী দলে ইণ্ডিয়াৰ নামেৰে নামকৰণ কৰি তেওঁলোকে এই বৈতৰণী পাৰ কৰিব বিচাৰিছে, মই ভাবোঁ ইণ্ডিয়া নামৰ কলংকটো এই বিৰোধীয়ে কৰিব। কিন্তু বদৰুদ্দিন আজমলৰ এটা কথা, ইণ্ডিয়া আৰু উই আৰ ইণ্ডিয়ানছ বছ খালাছ। আমি ইণ্ডিয়া, উই আৰ ইণ্ডিয়া, উই আৰ উইথ ইণ্ডিয়া, খালাছ। AIUDFৰ আন এগৰাকী বিধায়ক ৰফিকুল ইছলামে গৰিহণা দিলে শাসকীয় পক্ষৰ এই তৎপৰতাক। বিজেপিৰ এই এনেকুৱা বাচ্চা সুলভ যিটো কাম কাজ কৰিব বিচাৰিছে এইটোক আমি গৰিহণা দিছোঁ, ঠিক নহয়। কংগ্ৰেছৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ প্ৰশ্ন, ইণ্ডিয়াক লৈ আপত্তি কি আছে, ভাৰত ক'ৰ পৰা আহিল? ইণ্ডিয়াত আপত্তি কি, বিজেপিৰ ইণ্ডিয়াৰ আপত্তি কি? ভাৰত নামটো আহিব লাগিল কিয়, প্ৰয়োজনীয়তা ক'ত, ভাৰত নামৰ প্ৰয়োজনীয়তাটো আহিল ক'ৰ পৰা? সৰ্বসাধাৰণেও সমৰ্থন কৰিলে ভাৰত নামটোক। ইউৰোপীয়ানসকলে তুচ্ছ তাচ্ছিল্য কৰিবৰ কাৰণে আমাৰ দেশৰ নামটো ইণ্ডিয়া বুলি সম্বোধন কৰিছিলে, কালক্ৰমত সেইটো থাকি গ'ল। কিন্তু প্ৰকৃতাৰ্থত আমাৰ পৌৰাণিক সংস্কৃতি অনুসৰি আমাৰ দেশৰ নামটো ভাৰতবৰ্ষ হোৱাটো বাঞ্ছনীয়, স্বাভাৱিকতে ভাৰত হোৱাটো বিচাৰোঁ। কাৰণ পুৰাণ, উপপুৰাণ সাহিত্য, বৈদিক সাহিত্য যিমানবোৰ যি আছে সবতে ভাৰতবৰ্ষৰ কথা উল্লেখ কৰা হৈছে। আনকি আমাৰ যিখন দ্বিতীয়তম প্ৰাচীন গ্ৰন্থ মহাভাৰত, তাত মহা ইণ্ডিকা বুলি কোৱা নাই নহয়। এনেধৰণেৰে এতিয়া লোকসভাৰ নিৰ্বাচনৰ প্ৰাক্ষণত শাসক বিৰোধীৰ মাজত বাকযুদ্ধ তুংগত উঠিছে, ইণ্ডিয়া নে ভাৰত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।